এই বন্ধু বান্ধৱী সকল, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। আজি হৈছে 30 তাৰিখ, দেওবাৰ, আৰু আমাৰ ধুনধুনা উৎপাত চাওক, গাড়ীত উঠিবলৈ পায় পূৰা উৎপাত, মানে ফুৰিবলৈ যাব আৰু। এতিয়া আৰু আমি যাম এটা ঠাইলৈ আৰু আপোনালোকক লৈ যাম, বোলক আমাৰ লগতে যাই লওক। আৰু থাম্বনেইল লিখি গম পাইছে চাগে, তথাপিও আৰু গৈ থাকোঁ বোলক। ধুনধুন মাজে মাজে চাই আৰু কি কৰি আছোঁ, পূৰা উৎপাত আৰু গ্লাছত ধৰিলে। ক'ৰবাত ফুৰিব যাব পালে এনেকুৱা ফূৰ্তি তাৰ। আৰু স্পীডত, ইমানটো স্পীডত যোৱা নাই, কিন্তু মই ভিডিঅ'ত স্পীড কৰি দিছিলোঁ। এই আমাৰ গণেশ মন্দিৰ, এই আবেলি সময়ৰ কাৰণে বহুত ভাল লাগে। এই বেলিটো দেখিছেনে, পূৰা ৰঙচুৱা হৈ আহিছে। সেইকাৰণে এইডোখৰতে মই ভিডিঅ' এটা কৰি ৰাখিলোঁ আৰু। আৰু এইডোখৰতে পাম এতিয়া দুৰ্গা মন্দিৰ আৰু। আৰু আজি হৈছে ষঠ পূজা, তাৰ কাৰণে এইটো মন্দিৰ, তাৰ কাৰণে এতিয়া এয়া ৰঙানদীত ষঠ পূজা পূৰা পাতি আছে। আপোনালোকক দেখাব পৰা নাই আৰু অকণমানকৈ, মই জুম কৰি দেখাই দিছোঁ দূৰৰ পৰা। আৰু এইটোত আছে আপোনাৰ টাৰ্ণিং, দুটা তিনিটামান টাৰ্ণিং আছে, সেইকাৰণে মই অকণমান কাটিংটো দেখাই দিছোঁ। আৰু গাড়ীত গান বাজি আছে কাৰণে মই মিউট কৰি পিনি কথাকেইটা ক'বলগীয়া হৈছে। আৰু ইয়াৰো পাছফালে, আগফালে যোনটো আপোনাৰ পোহৰ হৈ আছে, ৰ'দৰ পোহৰ, সেইটো ভাল লাগিছে। আৰু মই এই কাঠকেইটাৰ কাৰণে মানে ৰাখি থৈছোঁ ভিডিঅ'টো, ভাল লাগে এডোখৰ জেগা বোলক। আৰু এনেদৰে গৈ থাকোঁ, এতিয়া আমি পামগৈ বান্দৰদোৱা, এইটো চেণ্টাৰটো চাওক, গধূলিয়ে হৈ গ'লগৈ। আমি আহি পাওঁতে পাওঁতে ঘৰৰ পৰা ওলোৱাই দেৰি যে, সেইকাৰণে তাত গৈ পাওঁতে চাগে ৰাতি হ'ব। এতিয়া ক'তো ৰখা মেলা কৰা নাই, আহি পিনি ক'ৰবাত ৰখিবলগীয়া হ'লে ৰখিম আৰু। এতিয়া মানে দেৰি হৈছে যে, সেইকাৰণে কল গৈ আছোঁ আৰু। আমি এতিয়া পাই গ'লোহি আমাৰ মঞ্জিল, এইখনে হৈছে ঢালপুৰ হোমষ্টে ইক' ৰিজৰ্ট হয়। এয়া চাওক, ইক' ষ্টে আছে, কেম্পিং কৰিব পাৰিব, ফুডিং, কনফাৰেঞ্চ হল, অপেন পাৰ্টি এৰিয়া চব। আৰু ৰাতি ভিউটো চাওক, বাহিৰৰ পৰাই মানে দেখিবলৈ বহুত ধুনীয়া লাগিছে। আৰু ভিতৰলৈ গৈ থাকোঁ বোলক, আৰু আপোনালোকো চাই যাব মোৰ লগতে। এই বেটাহঁত গ'ল আগতে, মই আৰু ভিডিঅ'টো কৰোঁতে অকণমান দেৰি হৈছে যে, তেওঁলোক আগত গ'ল। ইমান ধুনীয়াকৈ সজাই থৈছে দেখিছেনে, খেৰৰ ঘৰ আৰু বাঁহৰ, এনেকৈ মাটিৰে বনোৱা। ফুল ৰোৱা আছে, চেচা ঘৰটোৰ নাম লিখা আছে, আৰু মানুহ আছে ঘৰত, এনেকৈ মানে আপোনালোকে থাকিব পাৰিব ইয়াত, আৰু এনেই ৰেষ্ট কৰিব পাৰে, বহি মেলি ধুনীয়া সুবিধা কৰি দিছে। পৰিৱেশটো বহুত ধুনীয়া হয়, আপোনালোকে আহিব ইয়ালৈকে। আৰু দিনত আহিলে আৰু বেলেগ এটা পৰিৱেশ হয়, আৰু ৰাতিও এটা বেলেগ, ৰাতি লাইটিঙত অকণ ভাল লাগিছে বেছি। অমিতা গছ দেখিছেনে, আৰু লেম, হাত লেম আছে। এয়া ভিতৰলৈ গৈ যাম বাৰু, আৰু এইফালৰ পৰা এপাক আহি লওঁগৈ। গড় এটা লিখা আছে দেখিছেনে, আঁকা আছে, মানে ঘৰৰ ভিতৰত যেন, এয়াৰ ভিতৰত যেন কোনোবা মানুহ আছে, তেনেকৈ ধুনীয়া লাইটিং লগাই থোৱা আছে, খিৰিকি চিৰিকি, পিছলা ঘৰটো নাম দিছে। এইখন এখন ব্যক্তিগত ৰিজৰ্ট হয়, যোনটো তেওঁলোকে নিজে বনাইছিলে নিজৰ মাটিত। আৰু এইফালে আছে কাৰ্ভ চেণ্টাৰ, ইয়াত তেওঁলোকে বাঁহেৰে বনাই আছে, ইয়াতে বনাই মানে ইয়াতে থয়। আৰু এয়া বাঁহৰ দেখিছেনে, ফুল, ফুলদানি বাঁহৰ এইফালে। আৰু ইয়াত ধুনীয়াকৈ চেণ্ডেল খুলি যাব লাগে কাৰণে লিখা আছে, আৰু ইমান ধুনীয়া।
এটা স্যান্ডেল খুলিয়ে দেব লিব আর ইয়া ভিতরখন দেখিছেনে এর বহিব মেলিব পড়া এটো এটো দেখিছে না আগৰ দিনৰ সব আছে তো এটা আলমাৰি আছে বাহৰ বনুৱা আৰু ইয়া সোফা মান ধুনীয়াকে পাই থৈছে ইয়াত মানে বহি আপুনি গৰমৰ দিনত এফালে পানী আছে আৰু ধুনীয়াকে খাইব এনজয় কৰিব পাৰে আৰু এফালে ৰুম আছে বেটাই কৈছে মোক এফালে ওপৰলৈ উঠি যাম বুলি এফালে চিৰি আছিলে আৰু আমি নালাগে ক'লো এফালে বনাই আছে যেনিবা এফালে মানুহ আছিলে বনাই আছে বেটাই আজি বহুত ভাল পাইছে আৰু এইবোৰ সব বাঁহৰ দেখিছেনে বাঁহ বেটাৰ আৰু এখন আছে গ্লাছ ইমান ধুনীয়াকৈ লগাই থৈছে ইফালৰ পৰা ধুনীয়াকৈ দেখা পায় ফুলপ আৰু ইফালে কাম চলি আছে ইমান ধুনীয়া ডেকৰেশ্যন কৰি থৈছে ভাল লাগিছে দেখি আপোনালোকে আহিব ইয়ালৈ যাম গৈ এইটো ৰুমটো দেখাইছোঁ এইটো লেম্পটো চাওক ইমান ধুনীয়া ধুনীয়াকৈ লাইট লগাই লগাই ধৰি দিছে এইটো চাওক ইমান ধুনীয়া লাগিছে ৰুমটো দেখিছেনে ইয়াত আপোনালোকে থাকিব পাৰে যোনবোৰ ৰাইডাৰবোৰ আহে তেওঁলোকে থাকে আৰু ইয়াত তেওঁলোকৰ কাৰণে বনাইছিলে এয়া বেটা ইয়াত মানে ফটো শ্বুট কৰিবলৈ মানে বহুত ধুনীয়া হয় আৰু ভাল লাগিছে এইটো বেট বাঁহ বেটৰে এইটো বনাইছে আৰু মই অকণ মাৰি ল'লোঁ আৰু পাছফালে আছে পুখুৰীটো মানে গৰমৰ দিনত বহি মেলি একদম ভাল লাগিব চাগে এতিয়া অকণ অকণ ঠাণ্ডা পৰিছে ন ঠাণ্ডা বতাহ আহি আছে বহুত বেছি ধুনীয়াকৈ বনাইছে মানে তেওঁলোকে সব সুবিধা কৰি দিছে ফেনৰ লাইটৰ মানে দিন নে ৰাতিৰ ভিতৰত মানে ধৰিব নোৱাৰি ইমান ধুনীয়া কৰিছে আৰু আমাৰ ধুনধুন উৎপতীয়া বেটা খেলিছে জোলনা ল'ৰা ছোৱালীক মানে ল'ৰা ছোৱালী আমনি নালাগে ইমান ধুনীয়াকৈ তেওঁলোকে সব সুবিধা কৰি ৰাখিছে পীৰা এফালে পীৰা দিছে দেখিছেনে পীৰা দি আৰু এইফালে চকা দি জোলনা বনাই দিছে আৰু এইফালে পীৰা যা অকণমান আগলৈ যা পানী অকণমান আহা গুচি আহা কেলে ভাল লাগিলে নেকি সেইটো আসামত আসাম
Nundun, efele suwe. Koro dila. Koro dila. Kok ya sab. Halo. Jangan pas pale buhai lo. Bahan, jangan bahan di. Amar beta em jinba bahut bhal pale aru dhunduni to iman bujibo huwa nai hi lighting bur ko bhalke saise aru ki hoise ki ase aru beta je ma bahut bhal pase aru hi mane aku ahibo yale iyate etia bahut deri hogo rati aru etia 9 pro thumai ja mister logolor ghor ase ami sa ta khai boi hajori holui aru tar pase mo video to korbole loisu beta khai ase mister khai ase mo khai ase lucy dim local dim mane kiman ki ki disile aru doi খাইব আজৰি হৈ তাপা ভিডিওটো কৈছো আৰু বিয়াত ভাগিন জনি আছে বিগেন ভাগিন জনি অকমান খাই দিম ট্ৰান্সলেচন নে ওমান হয় এটা হেই কৈছিল না জুৱাল দাদা হে পেজেনে কোনো কৈছিল দিনৰে সব কৈছিল হে কৈ দে তুমি কোন কাইয়া বডে গুৱাছ না কোন কোন পাদি না এক জয় হে ভাৰত ভাগ্য বিধাতা পঞ্জাব হিন্দু গুজরা মারাথা দাবির উৎকল বঙ্গা বিন্দ হিমাচল যমুনা গঙ্গা উচ্ছল জলধি তরঙ্গ তব হুয়া নামে জাগে তব হুয়া আশিস মাগে যাহে তব জয় গাতা জনগণ মঙ্গলন एक जय है भारत भाग्य विधाता जय है जय है जय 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 है ओम तो गा दे गा दिया ओ मोरा पुनाड़े ओ मुसिकुनी दे एने खन होला एने खन उफोला এনে কোন মরমরে ও মোর ফুলিয়ামাত ও কমর ফুলিয়ামাত পৃথিবী কতু বিসারি জন্ম তু নুপুয়া কইল পাম ও মোর রূপ যা খাই ও মোর খমিয়াই সাইল এবার সুখনি তোমার হেপামুল পড়ুয়া নাই হেপামুল পড়ুয়া নাই এটা তোমার নাম তো কই দিয়া মান ভাল ছাড়ি দিয়া আজি ভিডিওটো ইমানতে সামৰণি মাৰিছো আমাৰ এই টিকলিজনী আৰু হোমষ্টেটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব ভিডিওটো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ